তেনেহলে লাভ ইউ ভাল পাইছিলি কিয় পাইছিলো কিন্তু বিয়া হ'ব কাৰণে নহয় আগতে মই ডাঙৰ গায়িকা হৈ লওঁ হ'ব দে মই ৰৈ থাকিম তই তেতিয়া বুঢ়া হৈ যাবি আৰু হেল্ল' হেল্ল' তাতে বুজি নাপাৱ নেকি তই ইয়াতে নাহিবি নাহিবি আহিম আহিম সদায় আহিম সদায় ৰৈ থাকিম ঠিক আছে আহিবি অকলে অকলে ৰৈ থাকিবি চেনাই মই আৰু নাহো বুজি নাপালি খুৰা নামিয়া পৰি যাবি পৰি গেলি কি হব জানা পকা কঠল ভাঙা দি ভাঙি যাবি নানামো মই মই গান গাম নাই গলো ডাব খাম মই গান গাম নাই গলো ডাব খাম হে তরে তো নারিকলৰ গছ নহয় নহয় এটো আমৰে গছ নামিয়া ওই কপলা কে ই মই আলোক মাটি লৈ আহো ই পৰি মৰি গলে বিৰাট ডাঙৰ কথা হ'ব এইবিলাক চব মিছা কথা মই আলু মই কি হলনো চকুৰ নিচিনাকে কিয় ফুৰি আছা না এই চাচা গেছে অনেক সময় হয়ে গেল তো টেনশন হয়ে গেছে গা ভাবি থাকিলে কি হব মোরও কিবা মস্ত টেনশন হয়েছে একবার যাই ছয় নাঙা কিয়া নে আলু বুলি ভাবি আমার এখেতকে গরু পিটন দেয়া নাই তো কি কথা কও যদি হেনে হয়েছি ময়ও সুদা এরাত নাই কি করবা তুমি এক হাতে মানটুক ধরিম এক হাতে খাপলাঙক ধরি থানার লোকে চুচরে লই যাম এনে মোর নাম ডাঙার বাই নহয় তো হ হ আই টুকু লই যাম না না এটা আমার মুদ্রা দোষ চিত্রি এটি দেখুন পেল্টি গেছে ইয়াক দুই কুপ মারলে সি হুঁচ পাই যাব তুই মারব নালগে কেন আগতে মই এক শট দিল হয় নাকি এই হুঁচ নহয় মানুহটোক তহত ভাল মানুহ গিলাখানে মাৰি গেছা নুকিয়া চিত্ৰি তোমাৰ মানে থাক ই আমাৰ কেচিকক ফটাই নিব বিচাৰিছিল মোক চাহাব মেম চাহাব বুলি মাতাৰ কাৰণে চকুৰ পুৰণি হৈছে সিহঁতৰ অভিনী এইগিলাখান কিন্তু ভাল হোৱা নাই দে বেয়া পালা নেকি চাবই লাগিব হে গোটেইবিলাকে লাইন পাতি পাতি আহিবি ইয়াক এটা এটা থাপৰ মাৰি যা তয়ো দি ভালকে জোৰে মাৰিম না বেছি জোৰে নামাৰ দে ভালকে দে আইছা মাৰিম না ভালকে দি খুদি লৈছে এই চিধা হৈছে আগবেলা বেলেগ জাগাত মাৰিম মই পাইছে ঠিক
ঠিক আছে না যাং মই বম্পালি মই মুরব লাগব খরগা দিলা বৰহনে দিবা লব একো তো একো কি আহিলি বাসে বাসে জি তে তোর কি হৈছি টাকে জানবা আছো হদক বেয়া পাইছো কেন বেয়া পাইছা মোট গিলাখান খুয়ে লৈ বেহুস কৰি থাক এনকে খুবাবা লাগে নে জি তে খাপলাই হে মাছি টাক তো লগতে আছা দে জি তে মই জি কৰছ সব তোর কাৰণে কৰছং কিনো কৰিলি মোৰ কাৰণে জি খাপলার মনত ফুৰ্তি দিবৰ কাৰণে লখল কি হেতই ভাল পাবি এ মই বেয়া হে পাইছো চিত্রি আগৰ পৰা কোৱা নাছিলি কিয়া ওই ৰহিলা মোৰ কথাটো কিবা ভাবিছা না ভাবো বুলি ভাবছিলো কিন্তু দুইটা না ভাবো যা কেন তোৰ দয়া মৰম নাই নেকি এ পিছত মুকু আলু ভিনিৰ নিচিনাকে বেহুচ কৰি মাৰি থাকিবি মাৰি থাকিবি মাৰি থাকিবি মোৰ সব জানা আছে চিত্রে কিনো ছোৱালী এইটো ৰহিলানো কি হৈছে কাম কৰি আছে দুখো কৰি আছে নিশ্চয় কিবা এটা হৈছে হা সুধিব লাগিব ৰ তাই ঐ ৰহিলা ঐ ৰহিলা কি কৰি আছা ন মনটো কিবা দুখ লাগি আছে দুখ কৰি কৰি কাম কৰি আছো কিনো দুখ আছে তোৰ ইমান দুখ কৰিব লাগে না আলুখিনি কেনেকে মাৰা দেখি মনটো একদম ভাল লগা নাই হে তেৰে এনেকে মন মাৰি নাথাকবি শুন তই কোৱাৰ কাৰণে মাৰা ধৰা বন্ধ কৰে পামটো দি পঠালো দেখোন কালিৰ কথা কালি আগেল আজিৰ কথা ভাব আলুখিনি বা দোকান খুলিছে নে নাই আলুদা এখন কি হ'ল গালখন যে ফুটা ফুটা টিউব যেন হৈছে কিয় কি কৰিবা তাই আৰ বেয়া হা বায়ে বায়ে গজাল সোমোৱাবে এই অৱস্থা কি কোম্পানী তাই আৰ কোবান কোম্পানী কি ক'লে কোবান কোম্পানী মাল ইমান ফাল্টু কোম্পানী মাল কিন্তু আমাৰ সেইফালে নচলে দেই হয়নে অঁ অজিলে মৰমৰ খুৰ খালি তই ভাত খালি না নাখালি খাল কিহে দিনো খালি মোৰো ভোক লাগছি খামাৰক সেই তেৰি কিহে দি খাইছা সুধি আছো নকলি যে মই আৰু ইয়াত নাথকো মই ঘৰত গুচি যাম কিয়ানো বাই বিনিৰ ঘৰত থাকি ইমান দুখ পাইছা নেকি মস্ত দুখ লাগিছে আৰু ঠিক তেৰে কি নহৈছি নকিয়া ঘৰখনৰ বাকী গিলাই চয়াবিন দি ভাত খাইছে আৰু আমি তহঁতে মাংস দি ভাত খাইছা নেকি নহয় বাই আৰু মই আলু আঞ্জা দি ভাত খাইছো কিয়ানো ৰহিলা আৰু ৰঙলি বাই চয়াবিন গিলা দি ভাত খাইছে আৰু আমি আলু জোৰে খাইছো মনটো কিবা দুখ নালগে নেকি কিনো কৈছা আগিলা ৰহ ঐ ৰঙিলা আৰু জানিবি ৰহ তহঁতক দি আছো মই ঘৰ নহয় মানুহে বিচাৰিছো কোন মানুহনো নাই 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 নাম কোৱাত বাধা আছে তেন্তে থাক তোৰ ৰখি ইয়াতে মই গলো আৰু চিগাৰেট খাব নেকি চিগাৰেট চিগাৰেট নে বিড়ি হীৰা কিবা বিড়ি খাই নেকি ভৰ্তি আছে নেকি নাই তিনিডাল আছে তিনিটা এইটো ৰাতি খাব লাগিব দে ৰাতি ভাত খাই উঠি খাব লাগিব কি এইডালৰ পিছত খাম দে এইডালৰ পিছত অঁ হে
আৰু এডাল হে আছে দেখোন ইটো জলাম দে আৰু অ ইটো ল এ খালি পেকেট তুমি কি কৰিম জি ত্রি পেলাই দে পেলাই দে কোন ঘৰ ন তোর মোৰ ঘৰ জাপ জাপ কছে জি ত্রি খাপলৰ হৰকৰ গাঁৱতে দেখোন ঘৰ শাখবি নেকি কত খাম অসা দেখোন চাহ দোকান নাই ঘৰত খাম আপোনাৰ ঘৰত জি ত্রি খাপলৰ ঘৰত যাম পেলাই গৰ ঘৰত অ তই খাব পাব হে লাগে বল ভালকে ধৰি লবি বুদে দুম পৰিয়ে লাগো উঠে ভালকে ধৰিছ নে হ'ব দে তইনো কিয় মিছা কথা কৈছা তোক কিবা মই চয়াবিন দিয়া নাই নেকি মোক তো এক টুকুৰা নাই কি দিছা একো দিয়াই নাই নাও মানে হানি টুকুৰা এটা পাইছো মই মোক নকলি কিয়া মোৰ ভাগৰে দুই টুকুৰমান দিলো হয় নহয় চয়াবিনটো ইমান সৰু কথাটোক লৈ কাজিয়া কৰিবা লাজ নাপানে তহঁতে সঁচা কথা কবা লাগিলে কি হল লাজই মুঠতে খেলা বস্তুৰ ক্ষেত্ৰত সদায় সমান সমানকে থাকিব লাগে মইতো চয়াবিন মাংসৰ সমান ভাল পাওঁ ঘৰৰ মায়ে চয়াবিন বনালে এক বাতি খাব দিয়ে আৰু ইয়াতে মোক এনেকুৱা কৰছা এ ভাই মই আৰু ইয়াতে নাথাকো কিয়ানো থাকিবি চয়াবিনৰ হৈ কাজিয়া কৰিব ভাল পাওঁ গাঁৱৰ ল'ৰাগিলাখনক বেয়া কৰিব নালাগিব তই বয়সত ইমান ডাঙৰ হৈ সেনেকুৱা কথা কৈছা কোন ডাঙৰে আগতে বিয়া হলিও মই তোতকে বয়সত বহুত সৰু ঘৰতে বুঢ়ী হৈ আছিলি মোৰ সহজ সৰল মতাটো পাই বুদ্ধি কৰি কটাই দিছি তোক নাই তোৰ এ ভাই এইগিলা কথা বাদ দি চয়াবিনৰ কথাটো কাও বন্ধ কৰ ৰাতি মই 5 কেজিমান চয়াবিন আনি দিম চয়াবিন দি ভাত বনাবি চয়াবিন দি ভাজি বনাবি চয়াবিনেৰে আঞ্জা বনাবি আৰু ৰাতি চবে মিলিজুলি খাম আৰু অ এইটোৱে পিছে চয়াবিন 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 সিহঁতক এতিয়া অকল চয়াবিনে কিনি দিম আৰু খাপলা মেল জি ত্রি কিন্তু চয়াবিনৰ কথা কৈ আছা এ চয়াবিন হাতী নাথাকা মাংসটো এতিয়া আজি পুৰা 1 কুইণ্টল বচা এটা কিনি দিম সিহঁতৰ চয়াবিন খাই বিৰাট ভাল পায় পিছে এটা কথা হ'ল নহয় কিন্তু এতিয়া পিছে বৰষুণ দিবি নে চাহ খাবি জি ত্রি চাহকে খাম দে হয় নেকি পিছে কিহে আলুদা মুখখনত কি হৈছে কুকুৰে কামুৰিলে কুকুৰে কামুৰিছে অ মুৰাই পিছে পগলা কুকুৰ নে ভাল কুকুৰ প্ৰথমে ভাল বুলিয়ে ভাবিছিলো পিছতহে গম পালো পগলা বুলি অ মোৰ গোসাই কুকুৰে কামুৰিলে নাইৰ গুৰত 14টা বেজি ল'ব লাগিব নহ'লে আপোনাৰ জলাতংক ৰোগ হ'ব জলে মোক এইটো কোৱা নাই অ ডাং কাটি এইটো কৈছে মদে মদাতংক ৰোগ কিবা নাই নি কি ক'লে মদাতংক মদ দেখিলে আতংক হ'ব লাগিব আছে নেকি তেনে কিবা ৰোগ ক'বা নোৱাৰো দে আপুনি এইগিলা কি বকি আছে যোৱাকালি এই কাণ্ডটো মদৰ বাবে হৈছে বুজিছেনে বুজি পাইছো দিয়ক কি বুজিছে কি বুজিম আৰু মদ খাই আহি ৰাস্তা কাষৰ নৰ্দমাত পৰি আছিল কি জানে তাতে পাই কুকুৰে আগুৰি আগুৰি কামুৰি বখলিয়াই দিছে নহয় হে কেইটামান কুকুৰে লগ লাগি মোক মদ খুৱাই দিছে আৰু বখলিয়াই বখলিয়াই কামুৰিলে আমাৰ উজনি ফালে কিন্তু এনেকুৱা পগলা কুকুৰ নাই দেই অ উজনিৰ কথা কওঁতে মনত পৰি পিছে আপোনাৰ খুৰাটো ক'ত গৈছিনো আজি ৰাতিপুৱাই গ'লগৈ ক'ত গ'লনো শিৱসাগৰ মানুহ শিৱসাগৰলৈ গ'লগৈ মোক দেখোন বেয়া কথা দিছিল হ'বলা আপুনি কেনেকৈ জানিলে জানো জানো খোৱা স্বভাৱটো জানো নহয় এতিয়ালৈকে 11 জনী বিয়া পাতিল 2 জনী মৰিল 4 জনী গুচি গ'ল 5 জনী লগত আছে পিছে মোৰ নিচিনাকে কথা দিয়া কেইজনী আছেনো আঠ দহজনী নহয় 8-10,000 ওপৰত হ'ব তই ৰৈ থাক যদি থাক আইঔ খুৰাই বিয়া কৰাব অ মোৰ বিয়া পাতাৰ আগলৈকে খুৰা দেখোন মৰিয়ে থাকিব বা মই মৰিব পাওঁ খোৱা কিন্তু নমৰে দেই কি অ
উঠিলিয়ে নেকি যাবা এ পাঁচমানৰ পৰা আহোঁ শুনা এ পাৰ্টি যা এ ধুনীয়াকৈ হাত ভৰি ধুই আহিবি ল'ৰাটো ধুনীয়া শুনা ঐ মেল কিন ইয়াক ক'ত চিনি পালে ৰাস্তাতে পাইছম অ' মেল আমাৰ সৰু শহুৰৰ গাঁৱলৈতো ইয়াতকৈ আহিছি ন কিবা কামত আহিছে বাইক আছে নহয় বাইক থাকিলে কাম হ'ব না পিছে মোৰ ঘৰত কিয়ানো লৈ আহিলি সি মোক ৰাস্তাতে চিগাৰেট খোৱালা নহয় সেইকাৰণে চাহ খাবলৈ আহিলং মোৰ ঘৰখন কিবা চাহ দোকান বুলি ভাবিছা নেকি হ'ব নাই দে ই শহুৰৰ গাঁৱৰ চলিয়ে চাহ একাপ খাইছে কিন্তু বেয়াটো পালে পিছে চিগাৰেট খাবি নেকি এ নাখাওঁ দে এ হুকা খালোৱে দেখোন ই খাচোন খা সিতৰে খাই বিৰাট মজা লাগে হয় নেকি ল চিত্ৰে কিনো কচা এ খামৰ মজা কৰে এইটো ল কিনো কৰিম এইটো এটা কাম কৰচোন এই চিগাৰেটটো এই শ্লিমটো ভৰাই দি মই হুকাকে খাম চিত্ৰে মৰাটো গলি না নাযাও পাতি থাকিল কান তই গাবি গান গান যেতিয়া শেষ হব এই হিৰটিকে ঘৰ যাব ভগবান মনত আছে ভয় হয় গান ওলাব কেনেকৈ যি পাৰ তাকে গা নহলে যে নবলে বা পেটলৈও নাযায় ভাত তেজো চলাচল নকৰে গাত মৰমৰ দুটামান কথা পা তেতিয়াহে অন্তৰখন পৰিব হাত হিৰ তই জানা গান এটা গানা তই ভিনীক চিনি নাপা ভিনীৰ উঠিলে খং মুখে দিওঁলে ৰং ভিনীৰ হাতত নাগাদা মৰণৰ বাট চিনি নাপা সৰুমাই মৰম লগালা চেনেহ লগালা সৰুমাই হেৰিব নোৱাৰা হ'বতো দে তই মোক আঠ বছৰ মানে ডাঙৰ হবি মোৰো বাৰৰ বেদ তেৰত সুমেলিছে মিছা কথা গিলানো কিয় সহি দেখি তোৰনো ইটাহে তেৰ বছৰ এদিন ডক্তৰ খাৰাপ আছা দিন খেৰাব আছিল আজি তোৰ দিন খাৰাপ কেন গো কেন গো কেন গো আমি তোমাকে মারিম গো